नमस्कार बंधुসকল আপোনালোক সকলোকে আকৌ এবাৰ স্বাগতম জনাইছো আমাৰ এই চেনেললৈ আজি আমি এই ভিডিওটোত প্ৰকৃতিয়ে সৃষ্টি কৰা কিছুমান অদ্ভুত ৰহস্যৰ বিষয়ে জানিবলৈ চেষ্টা কৰিম পৃথিৱীৰ যিকোনো ঠাইত এনেকুৱা কিছুমান ৰহস্যজনক বস্তু আছে যিবোৰ দেখিলে হয়তো আপুনিও আচৰিত হ'ব তেনেহলে আহক আমি ভিডিওটোলৈ আগবাঢ়ো গ্লাছ বিচ কেলিফোর্নিয়া কেলিফোর্নিয়াৰ সাগৰৰ পাৰত এনেকুৱা এডোখৰ ঠাই আছে য'ত আপুনি চাৰিওফালে অসংখ্য সৰু সৰু ग्लासर टुकुरा देखिबले पाबो जेबुर ग्लासर टुकुरा विभिन्न रंगरे परिपूर्ण एई ठाइदुखरत साबर बाबे प्रति बोसोरे हजार हजार पर्यटकर आगमन हुआ देखा जाय बहु बोसोर आगते एई ठाइखिनित मानुबिलाके विभिन्न धरणर आवर्जना आरो प्लास्टिक समु पेलाइसेल आरो एई ठाइदुखर दुखित करि पेलाइसेल किन्तु समयर फुटत एई प्लास्टिकर आवर्जना समुहे गय गय एई सुन्दर हिलर दरे किसुमान ग्लासर रंगिल रंगिन टुकुरालै परिवर्तन होइसेल এই সমগ্র ঘটনাটো এটা বৈজ্ঞানিক পদ্ধতিৰে হৈছিল কিন্তু আমি ইয়াক কেৱল বুজিবহে পাৰোঁ কিন্তু এইবোৰ কিহৰ কাৰণে ইমান ধুনীয়া শিলৰ আকৃতিৰ গ্লাছৰ টুকুৰালৈ পৰিৱৰ্তন হৈ গ'ল এইটো আজিলৈ এটা ডাঙৰ ৰহস্য হৈ আছে দেখিবলৈ অতি অদ্ভুত লগা এই কাৰ্যটো তেতিয়া হয় যেতিয়া এই আগ্নেয়গিৰিৰ মাজত বৰফৰ টুকুৰাসমূহ আহে আৰু ইয়াৰ মাজত বিজুলী দেখিবলৈ পোৱা যায় এই সুন্দৰ প্ৰাকৃতিক সৌন্দৰ্যসমূহ বহু আঁতৰৰ পৰাই দেখা যায় যেতিয়া এই আগ্নেয়গিৰিৰ মাজত বিজুলী খেৰকণিৰ পোহৰ প্ৰতিফলন হয় আৰু এই ঘটনাটো যেতিয়া আৰম্ভ হয় শেষ হ'বলৈ বহুতো সময় লাগে কাৰণ এই ঘটনাটো বহু সময়লৈ হৈয়ে থাকে আৰু ইয়াৰে স্থানীয় লোকসমূহে এই প্ৰাকৃতিক সৌন্দৰ্য দেখি অতি আনন্দিত হয় বছৰৰ বেলেগ বেলেগ সময়বিলাকত এই নদীটো এটা সামান্য নদীৰ দৰেই হৈ থাকে কিন্তু বছৰৰ কিছু সময়ত এই নদীৰ নীলা পানীবোৰ গুচি ইয়াত নিজৰ অপূৰ্ব সৌন্দৰ্য প্ৰতিফলন কৰে আৰু এই সৌন্দৰ্যই সকলোৰে মন আপ্লুত কৰিবলৈ সক্ষম হয় এই সময়ত আপোনাক এই নদীটোত সকলোবোৰ ৰঙৰ ৰং ইয়াত দেখিবলৈ পাব এই নদীৰ পানীত আপুনি প্ৰত্যেকটো ৰঙেই সুন্দৰভাৱে প্ৰতিফলন হোৱা দেখিবলৈ পাব আৰু এনেকুৱা লাগে যেন কিছুমানে এই নদীটোত বহু ধৰণৰ ৰং ঢালি দিছে আৰু এই মনোমোহা সৌন্দৰ্য উপভোগ কৰিবলৈ দেশ বিদেশৰ পৰা বহুতো পৰ্যটক এই স্থানলৈ অহা দেখা যায় বন্ধুসকল এই ভিডিঅ'টোৰ বিষয়ে যদি আমি আপোনালোকক নকওঁ তেনেহ'লে হয়তো আপোনালোকে অনুমানে কৰিব নোৱাৰিব এইটো কি হ'ল এই ঘটনাটো ঘটিছিল পাকিস্তানৰ কোনোবা এটা জেগাত যেতিয়া তাত চাৰিওফালে বানপানী হৈছিল তেতিয়া ৰাস্তাৰ কাষত থকা প্ৰায়বোৰ গছতে মকৰাসমূহে এনেকৈ নিজৰ নিজৰ জাল বান্ধিছিল আৰু এই জালসমূহ এনেকৈ বান্ধিছিল যে ইয়াত থকা সকলোবোৰ গ্ৰছ প্ৰায় নেদেখাৰ নিচিনা হৈ পৰিছিল আৰু এই ঘটনাটোৱে সকলোকে আচৰিত কৰিছিল কাৰণ ইমান লাখ লাখ মকৰা এই ঠাইত কেনেকৈ উপস্থিত হৈছিল আৰু কেতিয়াও নেদেখা এটা ঘটনা ইয়াত দেখিবলৈ পোৱা হৈছিল ইয়াৰ মানুহবিলাকে এই ঘটনাটো অতি ৰহস্যময় ঘটনা বুলি কৈছিল তেওঁলোকে আগতে আৰু ভৱিষ্যতে কেতিয়াও নেদেখা এটা ঘটনা ইয়াত দেখা পোৱা বুলি কৈছিল পিংক লেক যাক গোলকীয়া হ্ৰদ বুলি কোৱা হয় সকলোকে ইয়াক অতি আকৰ্ষণীয় আৰু ৰহস্যময় বুলি কোৱা হয় যিটো নেকি পশ্চিম অষ্ট্ৰেলিয়াত অৱস্থিত চেনেগেলৰ এইটো হ্ৰদৰ পানী সদায় গোলপীয়া হৈয়ে থাকে ইয়াত কিছুমান বেক্টেৰিয়া পোৱা যায় যিবিলাকৰ দ্বাৰা এই হ্ৰদৰ পানী সদায় গোলপীয়া ৰং দেখিবলৈ পোৱা যায় কোৱা হয় যে পৃথিৱীত এনেকুৱা ৰং সলাব পৰা বা এনেকুৱা বেলেগ বেলেগ ৰঙৰ হ্ৰদ এতিয়াও বহুতো আছে কিন্তু ইয়াৰে হয়তো বহু পৰিমাণৰ হ্ৰদ এতিয়ালৈ আৱিষ্কাৰেই হোৱা নাই আৰু এই হ্ৰদটোৰ পানীবিলাক এনেকুৱা আচৰিত যে ইয়াত আপুনি কেতিয়াও ডুবিব নোৱাৰে এজন মানুহ ধুনীয়াকৈ এই পানীত নুডুবাকৈ সাঁতুৰি থাকিব পাৰে যেতিয়া বৰষুণৰ সময় হয় বা বৰষুণ দিবলৈ ধৰে তেতিয়া এই দ্বীপটোৰ ওচৰত থকা সাগৰৰ পৰা ৰঙা ৰঙা ৰঙৰ কেঁকোৰাবিলাক মাটিলৈ উঠি আহে আৰু উঠি আহি এই কেঁকোৰাবিলাকে শুকান ওখ ঠাইত নিজৰ কণীসমূহ পাৰে আৰু ইয়াৰ পৰা গুচি যায় এই প্ৰক্ৰিয়াটোত ইয়ালৈ লাখ লাখ ৰঙা কেঁকোৰাৰ আগমন ঘটে যাৰ বাবে নেকি এই দ্বীপটোৰ প্ৰশাসনে সেই সময়ত ইয়াৰে ৰাস্তাবিলাকত গাড়ী বা চাইকেলৰ চলাচল সম্পূৰ্ণৰূপে বন্ধ কৰি দিয়ে আৰু যদি এই সময়ত আপুনি এই দ্বীপটোলৈ যাব লগা হয় তেনেহ'লে আপুনি খোজকাঢ়ি এই দ্বীপটোত যাব লাগিব এই মনোমোহা সৌন্দৰ্য চাবলৈ প্ৰতি বছৰে হাজাৰ হাজাৰ পৰ্যটক ইয়ালৈ আহে আৰু লাখ লাখ কেঁকোৰাৰ আগমন ইয়াত দেখিবলৈ পাই উৎফুল্লিত হৈ পৰে
ভুংগ্রেছত এটা অতি রহস্যজনক আৰু আচৰিত কৰ্ম প্ৰতি বছৰেই হোৱা দেখা যায়। এই ঠাইত বছৰত এবাৰ আকাশৰ পৰা মাছৰ বৰষুণ হয়। হয়, আপোনালোকে ঠিকেই শুনিছে, প্ৰতি বছৰে এটা নিৰ্দিষ্ট সময়ত এই ঠাইত মাছৰ বৰষুণ হোৱা দেখা যায়। আৰু আচৰিত কথাটো এই যে ইয়াত এটা দুটা মাছৰ বৰষুণ নহয়, শ শ হাজাৰ হাজাৰ মাছ আকাশৰ পৰা তলত পৰি পৰা দেখা যায়। এইটো আচলতে এটা প্ৰাকৃতিক পৰিঘটনা। ইয়াৰে ওচৰত থকা এটা নৈৰ কাষত প্ৰতি বছৰে ঘূৰণি বতাহৰ আগমন ঘটে আৰু সেই বতাহৰ ফলত সেই নৈত থকা মাছবিলাক আকাশলৈ উৰি যায়। আৰু যেতিয়াই বৰষুণৰ সময় হয় তেতিয়া সেই বতাহৰ ফলত উৰি অহা পানী আৰু মাছবিলাক পুনৰ সেই ঠাইতে বৰষুণৰ আকৃতিৰে তললৈ ভৰি পৰে। আৰু এই কাৰ্যটি এই ঠাইত প্ৰতি বছৰে এটা উৎসৱৰ দৰে পালন কৰা হয়। আৰু যিসমূহ মাছ আকাশৰ পৰা তললৈ বৰষুণৰ সহায়ত নামি আহে সেই মাছবিলাক ঘৰলৈ নি অতি আনন্দৰে গ্ৰহণ কৰে। তেনেহ'লে বন্ধুসকল, কেনেকুৱা লাগিলে আজিৰ এই ভিডিঅ'টো? নিশ্চয় আমাক কমেণ্টত উল্লেখ কৰক। যদি ভিডিঅ'টো ভাল লাগিছে তেনেহ'লে লাইক কৰক, শ্বেয়াৰ কৰক আৰু চেনেলটি নিশ্চয় ছাবস্ক্ৰাইব কৰক। তেনেহ'লে অহা কাইলৈ আকৌ এটি নতুন ভিডিঅ' আপোনালোকলৈ দিয়াৰ আশাৰে আজিলৈ ইমানতে অন্ত কৰিছোঁ। ধন্যবাদ। জয় আহোম।